হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আৰু ইমান গৰমতনো ক'ত ভাল হ'ব নহয় জানো? যেনেকুৱাহে গৰম পৰিছে নহয়, একদম দেহ মন কেনেকুৱা লাগিছে ক'বই পৰা নাই। মানে দিনটো কেনেকৈ যাওক এনেকুৱা লাগে। আৰু সেইকাৰণে ভাবিছোঁ অলপ ঠাণ্ডা বতাহ লৈ আহোঁগৈ, অলপ মানে বাইপাছৰ ফালে যাওঁ, অলপ বাগানীয়া পৰিৱেশৰ ফালে যাওঁ। সিফালে বহুত ঠাণ্ডা, সেইকাৰণে ওলাই লৈছোঁ। আৰু এতিয়া মই পিন্ধি লৈছোঁ এটা ফ্ৰক, আৰু মই এতিয়া চুলিখিনি ফণিয়াই লৈছোঁ। আৰু মোৰ মানুহজন দেখিছেনে, মই যেতিয়া ওলাবৰ সময় তেওঁ মানে মোক ডিষ্টাৰ্ব কৰা ভৰ হৈ যাব। অলপ ময়শ্চাৰাইজাৰ লগাই লৈছোঁ, ইমান গৰমত একো লগাবই মন নাযায়, তথাপিও মুখখন ধোৱাৰ পিছত অলপ কিবা এটা লগালে মনটো ভাল লাগে, সেইকাৰণে লগাই লৈছোঁ। আৰু এতিয়া মই লগাই লৈছোঁ ছান প্ৰটেক্ট ক্ৰীম এটা, আৰু এই ক্ৰীমটো লগালে ছানস্ক্ৰীম নলগালেও হৈ যায়। আৰু মই ওলাই মেলি ৰেডি হ'লোঁ, আৰু ওলাই থাকোঁতে আহি গ'ল পুষ্কি এজনী। আৰু এই দেখিছেনে, এইজনী আমাৰ হ'ল অগ্নু, আৰু তাই মই মানে ষ্টাইল কৰা চাই আছেহি। আৰু এতিয়া আমি যাওঁ। এয়া দেখিছেনে, ইমান ঠাণ্ডা পৰিৱেশ, মানে ইমান ভাল লাগিছে নহয়। আৰু প্ৰথমতে সেউজীয়া পৰিৱেশটো আপোনালোকক দেখাই লৈছোঁ, ইমানেই ভাল লাগিছে নহয়। মানে কেনেকুৱা ধুনীয়া বতাহ বলি আছে, আৰু দেহটো মানে কিমান সকাহ পাইছে নহয়, সঁচাকে বহুত ভাল লাগিছে। আৰু এনেকুৱা সময়ত ওলাই আহিলে সঁচাকে বহুত ভাল লাগে। আৰু সন্ধিয়া হ'বৰ হৈ গ'ল, আৰু এইটো মুহূৰ্তত মানে ইমানেই মানুহবিলাকে ইভিনিং ৱাক কৰিব আহে। আমিও বেলেগ দিনা আহোঁ, কিন্তু এই বছৰটো আমি অহা নাই, আহিম আৰু লাহেকৈ। আৰু দেখিছেনে মানুহ কিমানেই খোজকাঢ়ি আহি আছে। আমি ইয়াতে অলপ দেৰি ৰখিম, আৰু আপোনালোকক অলপ পৰিৱেশটো আপোনালোককো দেখাম। আৰু বাগানীয়া পৰিৱেশ মোৰ এনেও বহুত ভাল লাগে। স্কুটি বা বাইকত আহি থাকিলে বেছি ভাল লাগে, মানে বতাহটো গাত লাগি থাকে যে। আৰু যেতিয়া নামি দিওঁ নহয়, অলপ অলপ মানে গৰম ভাৱটো আহে। হ'লেও আৰু আপোনালোকক দেখাই দিছোঁ পৰিৱেশটো, আৰু এনেকুৱা মানে বাগানীয়া পৰিৱেশটো মোৰ সঁচাই বহুত ভাল লাগে। আৰু এনেকুৱা সময়ত আপোনালোকেও ওলাই যাওক, অলপ মানে গাটো অলপ সকাহ দিব। আৰু ইমানেই ধুনীয়া বতাহ বলি আছে, মানে যাবই মন যোৱা নাই, কিন্তু অলপ গধূলি হৈ আহিছে। অলপ দেৰি এনেদৰে ইয়াত ফটো চটো মাৰোঁ, ভিডিঅ' চটো বনাওঁ, তাৰপিছত যাম আমি বাইপাছৰ ফালে। আৰু সেইজন মানুহজনে আকৌ তেনেকৈ বহিয়ে থাকিব, সি মানে খোজ নাকাঢ়ে। আৰু এতিয়া আমি বাইপাছ পালোহি, আৰু এতিয়া বাইপাছেৰে আমি গৈ আছোঁ 8 নম্বৰ ফালে। 8 নম্বৰ হৈ আমি পামগৈ ডুমডুমা টাউনত ওলামগৈ। আৰু এইফালে দেখিছেনে মোৰ মানুহজন কেনেকুৱা, মানে হাঁহি দেখাইছে বাৰু অলপ। আমি এতিয়া বাইপাছৰে এখন দলঙৰ ওপৰতে এনেদৰে আমি অলপ দেৰি ৰৈছোঁহি, অলপ প্ৰাকৃতিক সৌন্দৰ্যটো আপোনালোকে উপভোগ কৰক। আৰু এইটো সময়ত সঁচাকৈ বহুত ভাল লাগে, সেউজীয়া পৰিৱেশৰ মাজত বহুত ভাল লাগে। এতিয়া আমি আছোঁ ডুমডুমা নদীৰ ওপৰত থকা দলংখনৰ ওপৰতে, আমি এনেদৰে অলপ ৰৈছোঁহি। আৰু এয়া দেখিছেনে, সন্ধিয়াই হৈ গ'ল, আৰু এতিয়া আমি যাবলৈ লওঁ ঘৰলৈ। আৰু এইফালে পূৰা গাড়ীবিলাক ঘাঁহ ঘঁহ গৈছে, আৰু গাড়ীতকৈ স্কুটিয়ে ভাল নহয় জানো, প্ৰাকৃতিক হাৱা লৈ লৈ। আৰু এতিয়া আমি পালোহি টাউন, আৰু এতিয়া আমি সোমাইছোঁ বেকাৰী দোকানত কিবাকিবি লৈ লওঁ বুলি। আৰু এইফালে আছে পেটিছ, আছে প্ৰপ, আছে কিবাকিবি লৈ লওঁ। আৰু এইফালে আছে ইমান ধুনীয়া ধুনীয়া কেক বনাই থোৱা আছে, আৰু আপোনালোকে ইচ্ছা কৰি ল'ব পাৰে ইয়াৰ পৰা। আৰু এতিয়া আমি চাই লওঁ কি কি লওঁ, তাৰপিছত গৈ আছোঁ ঘৰলৈ। আৰু এতিয়া আমি আহি পালোহি, আৰু এতিয়া দুইজনে খাই আছোঁ এটা এটা আমুল কোল, মানে প্ৰকৃতিৰ হাৱাটো লৈ আহিছোঁ, আৰু তাৰ ওপৰতে আমি লৈ আহিছোঁ আমুল কোল, আৰু অলপ মানে ঠাণ্ডা পেলাবলৈ শৰীৰটো। আৰু এতিয়া খাই লওঁ আমি আমুল কোল, আৰু মানুহজনে আনিছে পেটিছ, আৰু মই খাইছোঁ প্ৰপ। মই পেটিছ খাই ভাল নাপাওঁ, সেইকাৰণে মই প্ৰপ খাইছোঁ। আৰু এইফালে মই খাইছোঁ খমখমীয়া প্ৰপৰ লগত আমুল কোল, আৰু মানুহজনে খাইছে পেটিছ। আৰু চাহ তাইকো খাব মন নাযায় ইমান গৰমত, গাটো বেছি গৰমহে লাগে। আৰু আমাৰ এজনী দেখিছেনে, নিজেতো খাইছে খাইছে, আপোনালোককো লোভ লগাই দিছে। হেল্ল' ভিউৱান, একেবাৰে সৰু মৰুতাই ভিডিঅ' বনালোঁ আপোনালোকৰ বাবে। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। আৰু মানে গৰমৰ দিনটোত আমিনো কেনেদৰে অলপ ওলাই গ'লোঁ, তাকে অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকেও অলপ ওলাই যাব, অলপ দেহটো সকাহ দিব, গধূলি সময়ত ওলাই যাব, সঁচাকৈ বহুত ভাল লাগে। দেহটোৱে মানে বহুত এটা মানে আৰাম পায়, আৰু যিমান পাৰে ঠাণ্ডা বস্তু খাব, দেহটোৱে বহুত এটা মানে হাত পায়, মানে বহুত ভাল লাগে সঁচাকৈ। আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে, তেনেহ'লে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব, আৰু মোৰ ফেচবুক পেজটো ফলো কৰি দিব। আকৌ লগ পাই আছোঁ এটা ধুনীয়া ভিডিঅ' সৈতে আপোনালোকক। আজিলৈ বাই বাই।